নমস্কাৰ বন্ধুসকল, মই মধুস্মিতাই মোৰ চেনেল আসামিজ বুক টিউবাৰলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই ইয়াত অসমৰ বিভিন্ন কিতাপৰ বিষয়ে আলোচনা কৰোঁ, যেনে নাটক, গল্প, উপন্যাস ইত্যাদি। আৰু মোৰ চেনেলটোলৈ যদি আজি আপোনালোক প্ৰথমবাৰৰ বাবে আহিছে, তেতিয়াহ'লে চেনেলটো আজি ভিডিঅ'টো খুব বেছি দীঘল নকৰি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ মই কেইখনমান কিতাপ, যিকেইখন কিতাপ আপোনালোকে পঢ়িব পাৰে আৰু খুব ভাল কিতাপ। কিতাপকেইখন মোৰ ওচৰত আহি পাইছিলহি আৰু সেই কিতাপখন বোলো মই লৈ থকাতকৈ আপোনালোককো কিছু জনাই দিওঁ, পিছত ডাঙৰকৈ ভিডিঅ' এটা বনাই দিম কিতাপকেইখন কি কি কথা, কেনেকৈ কি হ'ল, কি ক'ব পাৰে, কেনেকৈ কি চব আপোনালোকক জনাম। তেতিয়াহ'লে আহক, পলম নকৰিয়েই মোৰ তাত থকা আজি কিতাপসমূহৰ বিষয়ে আপোনালোকক মই এইবোৰ, এইকেইখন খুব বেছি নহয়, খুব পাঁচখন কিতাপ, এই পাঁচখন ছখন কিতাপৰ বিষয়ে মই আপোনালোকক খুব ধুনীয়াকৈ ক'ম। তেতিয়াহ'লে পলম নকৰি সকলোৱে ভিডিঅ'টো চাই থাকক। কোনোবা যদি কিতাপ ভাল পোৱা মানুহ আছে তেতিয়াহ'লে নিশ্চয়কৈ মোৰ চেনেলটো আপোনালোকে শ্বেয়াৰ কৰি দিয়ক, ভণ্টি, বাইদেউ যি বুলি ভাবে শ্বেয়াৰ কৰি দিয়ক। আৰু ভিডিঅ'টো কেনেকুৱা পালে মোক কমেণ্ট কৰিবলৈ কিন্তু নাপাহৰিব, মোৰ বেকগ্ৰাউণ্ডটো কেনেকুৱা পাইছে মোক জনাবলৈ মোক নাপাহৰিব, এইখন কেনেকুৱা লাগিছে নিজেই বনাইছোঁ। প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। তেতিয়াহ'লে ব'লক আমি আমাৰ ভিডিঅ'টো। আজি প্ৰথমখন হৈছে খুব এখন ধুনীয়া গ্ৰন্থ, যিখন গ্ৰন্থৰ কথা যদি আমি খুব সৰল ভাষাত কওঁ তেতিয়াহ'লে হাতী মাৰি ভুৰুকাত সোমোৱাৰ দৰে এখন গ্ৰন্থ, যিখন হৈছে কনক সেন ডেকাৰ এশখন মহৎ গ্ৰন্থ। ইয়াৰ মূল্য মাত্ৰ 200 টকা। ইয়াতে আমি কিতাপখনৰ নামটোৱে যাৰ পৰিচয় আমি গম পাইছোঁ যে বিভিন্ন মানে ইংৰাজী বিভিন্ন ভাষা আৰু ভাষাৰ বিভিন্ন গ্ৰন্থসমূহ যিবিলাক গ্ৰন্থৰ মানে কলেবৰবোৰ বহুত বৃহৎ হয়, আমি এনেকুৱা এনেকুৱা ডাঙৰ পুথিবোৰ যেতিয়া আমাৰ ওচৰলৈ আহে তেতিয়াহ'লে পঢ়িবলৈ বহুত বেছি দিন সময় লাগে আমাৰ মাজত। সেয়ে আমাৰ যিটো সমস্যা যে বহুদিন সময় লগা বা বহুত কিবা কিবি, সেই সমস্যাটো কনক সেন ডেকাই আমাৰ বাবে অতি সহজভাৱে মানে সহজ কৰিবলৈ, যুগুত কৰি উলিয়াইছে এখন কিতাপ, যিখন হৈছে এশখন মহৎ গ্ৰন্থ। আৰু এই মহৎ গ্ৰন্থখন কি কৰিছে, বিভিন্ন কেইটা ভাষাৰ পৰা অনা গ্ৰন্থ, জুলেভ্ৰান আৰু বিভিন্ন ডাঙৰ ডাঙৰ লেখকৰ মানে মস্ত মস্ত কিতাপৰ পৰা খুব মানে সাৰাংশ টাইপ উলিয়াই লৈ পেলাই খুব কম কলেবৰৰ ভিতৰত আমাক জনাবলৈ চেষ্টা কৰিছে এখন খুব উপযোগী কিতাপ। মই ভাবোঁ যিসকলে পাশ্চাত্যৰ হওক বা বিভিন্ন ভাষাৰ গ্ৰন্থসমূহ, আমাৰ ভাষাৰ প্ৰব্লেমৰ কাৰণে আমি পঢ়িব নোৱাৰোঁ, তো যিসকল ব্যক্তিয়ে ভাষাৰ প্ৰব্লেম বা বিভিন্ন ক্ষেত্ৰত কিছু একো কৰিব নোৱাৰে, আমিও বহুত ডাঙৰ কথা, ফ্ৰান্স ভাষাৰ এখন আৰু পুথি আমি পঢ়াটো আমাৰ মানে কি ক'ম আৰু, এতিয়া ফ্ৰান্স ভাষা শিকিব লাগিব, তো ততালিকে আমাৰ জানিব পৰা এটাই উপায় হৈছে অনুবাদমূলক গ্ৰন্থ বা বিভিন্ন ধৰণৰ এনেকুৱা এশখন গ্ৰন্থ যিবোৰ হাতী মাৰি ভুৰুকাত সোমোৱাৰ দৰে যি এক ব্যৱস্থা, ঠিক এনেকুৱাবোৰ যদি বিচাৰে যে পাশ্চাত্যৰ হওক পাশ্চৰ হওক যিবোৰ গ্ৰন্থ সেইবোৰ আপোনালোকে যদি পঢ়িব বিচাৰে তেতিয়াহ'লে ইয়াতে বহুত কেইখন গ্ৰন্থ তেনেকৈ দিয়া আছে, তো এশখন মহৎ গ্ৰন্থ আপোনালোকে কনক সেন ডেকাৰ এইখন কিতাপ চাই লওক। এইখন এনেকুৱা আপোনালোকে মই ভাবোঁ বিভিন্ন কিতাপৰ দোকানত পাই যাব, তাহলে নিশ্চয়কৈ এইখন আপোনালোকে কিনি ল'ব পাৰে, খুব ভাল আৰু উপযোগী। তাৰপাছতে মোৰ ওচৰলৈ অহা ৰীমা আহমেদ, খুব এগৰাকী সৰু ছোৱালী, ক্লাছ ছিক্সত পঢ়ি থকা ছোৱালীয়ে লিখি উলিওৱা এখন কবিতা পুথি আৰু এখন গল্প পুথি, এই দুখন পুথি লিখি উলিয়াইছে খুব অকণমানি ছোৱালী ৰীমা আহমেদ। আৰু ইমান কম বয়সৰ ভিতৰতে কবিতা পুথি গল্প পুথি লিখি উলিওৱাটো মোৰ নিচিনা মানুহৰ কাৰণেও কিন্তু খুব এক বৰ অসম্ভৱ কথা, কিন্তু অসম্ভৱ বুলি একো নাই, চেষ্টা কৰিলেই হয় সেইটো প্ৰমাণ কৰি দেখাইছে ৰীমা আহমেদে। মানে সৰু সৰু ল'ৰা ছোৱালীৰ বাবে উপযোগী কৰি লিখিছে এইকেইখন কিতাপ, এখন হৈছে কবিতা পুথি আৰু এইখন হৈছে গল্প পুথি। যিসকলে কি হয় গল্প বা কবিতা আমাৰ সৰু সৰু ল'ৰা ছোৱালী বৰ্তমান সময়ত মানে উঠিছে বিচাৰিছে যে এনেকৈ পঢ়োঁ বুলি, তেতিয়াহ'লে এই দুখন পুথি আপোনালোকে আনি দিব পাৰে, ভাল পুথি দুইখন মই পঢ়িছোঁ, আপোনালোকে যদি বিচাৰেও মোৰ লগত যোগাযোগ কৰিব পাৰিব ৰীমা আহমেদৰ দ্বাৰা লিখিত এই দুখন পুথিৰ কাৰণে, ডাক ব্যৱস্থাৰ যোগে আপোনালোকৰ ওচৰলৈ মই। ইয়াৰ আগতে মোৰ চেনেলত ৰিভিউ থকা বাইদেউৰ কেইখনমান কিতাপ, তেখেত হৈছে মহচিনা খাতুন ফৰাজীৰ দ্বাৰা লিখিত নহয় বিশেষকৈ অনুবাদ কৰা দুটি প্ৰাণৰ স্পন্দন, এইখন এখন হিন্দী কিতাপ, মানে কবিতা
কবিতা আছে হিন্দি কবিতাবোৰ অসমীয়ালৈ অনুবাদ কৰিছে মহসিনা খাতুন ফৰাজিয়ে এখন হৈছে দবিন্দৰ কৌৰ হুড়া নামৰ এগৰাকী মানে ব্যক্তিৰ লিখিত মানে হেৰি কবিতা আমাৰ অসমীয়ালৈ অনুবাদ কৰিছে এইখন এখন কিতাপ যিসকলে কি হয় বিচাৰে যে কি কৰিবলৈ হিন্দীৰ অনুবাদবোৰ কেনেকুৱা হয় বা অনুবাদ কি কিছুমানে বিচাৰিও ফুৰে কেনেকৈ কৰিব পাৰিব তো তেনেকুৱা লোকেও এই এনেকুৱাবোৰ পঢ়িব পাৰে আৰু কোনোবাই যদি বিচাৰে যে হিন্দীৰ বস্তুবোৰ অসমীয়ালৈ অনুবাদ কৰি দিব লাগে তেনেহ'লে তেনেকুৱা মানুহৰ লগতো যোগাযোগ আছে মোৰ লগত যোগাযোগ কৰিলে কিন্তু আপোনালোকে তেনেকুৱা খুব কম সময়ৰ ভিতৰতে হিন্দীৰ পৰা অসমীয়ালৈ আপোনালোকক অনুবাদ কৰি দিব তেনেকুৱা মানে মানুহো আছে মোৰ ক'ব পাৰে আৰু মই ভাবোঁ এই দুটি প্ৰাণৰ স্পন্দন যি হিন্দীৰ পৰা অসমীয়ালৈ অনুবাদ কৰিছে সেইটো এক বহুত ভাল কথা আৰু ডাঙৰ কথা এইখন পুথিও আপোনালোকে পঢ়িব পাৰে তাৰ পাছৰ পুথিখন হৈছে হাতী মানুহৰ সংঘাত তপতজুৰিৰ চকুলো আচ্ছা ইত্যাদি হাতী মানুহৰ সংঘাত আৰু তপতজুৰিৰ চকুলো ধৰণী শইকীয়া আৰু ৰাজু সমীৰণৰ দ্বাৰা লিখিত ৰাজু সমীৰণৰ বিভিন্ন কেইখন গ্ৰন্থমতে নগাঁও জিলাৰ তপতজুৰি অঞ্চলৰ বামুণ পাহাৰত বামুণী পাহাৰ আচলতে ১৮টা হাতীৰ কৰুণ মৃত্যুৱে আমাৰ অসমবাসীক কিন্তু বৰ বেয়াকৈ মানে শোকে জৰ্জৰিত কৰিছিলে সেই কি বুলি কয় ঘটনাটোৰ পৰিপ্ৰেক্ষিততে খুব ধুনীয়াকৈ বিশ্লেষণ কৰি লিখি উলিয়াইছে আমাৰ ৰাজু সমীৰণ আৰু ধৰণী শইকীয়া ডাঙৰীয়াই আমাৰ বিশেষকৈ মানুহ আৰু হাতীৰ মাজত সংঘাত কিয় বৰ্তমান সময়ত আমি আমাৰ যিটো এৰিয়া হওক বা বিভিন্ন অঞ্চলত আমি প্ৰায় নিউজে পত্ৰই পাই থাকোঁ যে বৰ্তমান সময়ত অ'ত হাতীৰ সংঘাত ত'ত হাতীৰ সংঘাত বিশেষকৈ হাতীৰ সংঘাত বা বন্যপ্ৰাণীৰ সংঘাত বুলি ক'লে মোৰ বসুন্ধৰা নামৰ এখন খুব ভাল ফিল্ম আছিলে মনত পৰি যায় য'ত লাষ্টত এটা কথাই গম পোৱা যায় যে বৰ্তমান সময়ত হাতী আৰু মানুহৰ মাজত সংঘাতৰ প্ৰথম কাৰণটোৱে হৈছে যে সিহঁতৰ বাসস্থানবোৰ আমি বৰ্তমান সময়ত দখল কৰিছোঁ আৰু ঠিক তেনেকুৱা কথা লৈ এইখন গ্ৰন্থত ইমান ধুনীয়াকৈ কি বুলি কয় হাতীৰ তথ্য বা মানে কিবা কিবি বিভিন্ন ধৰণক লৈ হাতীৰ ওপৰতে লিখা খুব ধুনীয়া এখন গ্ৰন্থ যিখন হৈছে তপতজুৰিৰ চকুলো আৰু এইখন মোক ৰাজু সমীৰণে দিছিলে তেখেতলৈ বহুত বহুত ধন্যবাদ এইখনৰ ওপৰত বিতংভাৱে আমাৰ হাতীৰ ওপৰত বিভিন্ন কথা আপোনালোকৰ ওচৰলৈ মই লৈ আহিম তাৰ পাছৰ ইয়াৰ পাছৰ কিতাপখন হৈছে ৰশ্মিতা শইকীয়াৰ দ্বাৰা লিখিত অশ্ৰু কন্যাৰ সাধু বৰ্তমান সময়ত মই ক্ৰয় কৰি অনা এখন কিতাপ বৰ সুন্দৰ কিতাপ মোৰ ভালকৈ পঢ়ি হোৱা নাই পঢ়ি হ'লে এইবোৰৰ ওপৰত মই আপোনালোকৰ ওচৰলৈ ৰিভিউ লৈ আহিম এইখন কিতাপৰ বিষয়ে শৰ্মিষ্ঠা প্ৰীতমে এনেকৈ কৈছে যে এয়া কোনো কল্পনাশ্ৰয়ী অলিক কাহিনী নহয় এয়া আধুনিক যুগৰ প্ৰায় প্ৰতিগৰাকী নাৰীৰ আত্মগাথা এয়া আমাৰ চৌপাশৰ প্ৰতিগৰাকী তেজমঙহৰ নাৰীৰ অকথিত আত্মকাহিনী নাটক এখনৰ স্মাৰকে নাট্যকাৰে লিখা সংলাপবোৰ অভিনেতাবোৰৰ সকলৰ বাবে কৈ যায় এই উপন্যাসখন পঢ়াৰ পাছত আমাৰ ঠিক তেনেকুৱাই অনুভৱ হ'ব যে কোনোবা এজন অভিনেতাই সেই সংলাপবোৰ কৈ গৈ আছে কিন্তু মই ভাবোঁ মানে যিমান দূৰ তেখেতৰ বেলেগ কিতাপো পঢ়িছোঁ বা জানিছোঁ বিশেষকৈ অৰ্ধ আকাশ নামৰ যিটো ফেচবুক পেজ আছে বা গ্ৰুপ আছে সেই গ্ৰুপটিত মানে খুব লিখা মেলা কৰে এই ৰশ্মিতা শইকীয়াৰ ৰশ্মিতা শইকীয়াৰ লেখনিবোৰ খুব ধুনীয়া আৰু খুব শুভেচ্ছা ৰশ্মিতা শইকীয়া বা বাইদেউলৈ বিশেষকৈ মোৰ ওচৰৰে হয় এইটো কথা নহয় যে ওচৰৰে হওক বা কিবা হয় খুব সুন্দৰ লেখনি তেখেতৰ খুব ভাল লাগিছে আৰু মোৰ বিশেষকৈ হৃদয় চুই যায় যেতিয়া নাৰীৰ ওপৰত কিবা এটা লিখে আৰু এই কিতাপখনেও খুব ধুনীয়াকৈ লিখিছে মই ভাবোঁ এইখন কিতাপ আপোনালোকে কিন্তু কিনিব পাৰে খুব ভাল কিতাপ এইখন কিতাপ ৰশ্মিতা শইকীয়াৰ অৰ্ধ আকাশ পেজটোৰ মানে মানে কি কয় গ্ৰুপটোৰ পৰা বিভিন্ন লিখি লিখি কিবা কিবি কৰি মেলি লিখা এইখন কিতাপ ইয়াতো আগতে তাতো প্ৰকাশো হৈছিল সম্ভৱ এইখন কি বুলি কয় সংবেদনশীল উপন্যাস অশ্ৰুকন্যাৰ সাধু আপোনালোকে নিশ্চয়কৈ পঢ়িব পাৰে তো এইবোৰ কিতাপৰ বিষয়ে মই কোৱা কিতাপ কিছুমানৰ বিষয়ে যদি আপোনালোকক দৰকাৰ হয় তেতিয়াহ'লে ডাকযোগে আপোনালোকক মই প্ৰেৰণ কৰিবলৈ চেষ্টা কৰিম আপোনালোকে মূল্যটি মাত্ৰ ফোনপে'ৰ জৰিয়তে লেখকসকললৈ প্ৰেৰণ কৰিলেই হ'ল
তো পলম নকৰি মই মোৰ ভিডিঅৰ পৰা আজি বিদায় মাগিছো যিখন কিতাপৰ বিষয়ে আপোনালোকক জানিব মন যায় বা আপোনালোকে বিচাৰে যে ডাকজুকে এখন কিতাপ আপোনালোকে উপলব্ধ হওক বুলি বা কৰক কৰিম বুলি তেতিয়াহ'লে নিশ্চয়কৈ মোৰ কিতাপখন আপোনালোকে বাছি ল'ব পাৰে তো পলম নকৰি মোক কমেণ্ট এটা কৰিব যে এইখন কিতাপ মোক লাগে আপোনালোকৰ ওচৰলৈ মই দি পঠিওৱাৰ চেষ্টা কৰিম তো মই মোৰ ৰশ্মিতাই আজি মোৰ চেনেলৰ পৰা বিদায় মাগিছো এনেকৈ ৰিকুৱেষ্ট কৰি যাওক চব কিতাপৰ বিষয়ে আপোনালোকৰ ওচৰলৈ মই লৈ আহিম তো